নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আৰম্ভ কৰিছোঁ প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল বয়স সুখী বা বন্ধুৰে জীৱন সুখী বা হাঁহিৰে লক্ষ্যধৰ চৌধুৰীৰ এই কথাষাৰ আপুনি নিশ্চয় শুনিছে চৌধুৰীৰ মতে মানুহে সদায় জীৱনৰ সৈতে বয়সৰ সৈতে খোজ মিলাই আগবাঢ়িব লাগে ইয়াৰ দ্বাৰা জীৱনলৈ সুস্থতা আহে বয়সক অতিক্ৰম কৰাটো সম্ভৱ নহয় ইয়াৰ উদাহৰণ আমি জনপ্ৰিয় বলিউড অভিনেতা ধৰ্মেন্দ্ৰৰ পৰা ল'ব পাৰোঁ কেইদিনমান আগতে অভিনেতাজন অসুস্থ হৈ পৰা খবৰটো বনজুইটোৰে বিয়পি পৰিছিল অৱশ্যে সোনকালেই অভিনেতাজনৰ স্বাস্থ্য স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে বুলি উল্লেখ কৰিছে চিকিৎসকে হাস্পতালৰ পৰা ৰিলিজ দিয়াৰ পাছত ধৰ্মেন্দ্ৰই ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' শ্বেয়াৰ কৰিছে ভিডিঅ'টোত তেওঁ অনুৰাগীসকলক কিছু উপদেশ দিয়া দেখা গৈছিল তাত তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে যে তেওঁ চিকিৎসাধীন হ'ব লগা কাৰণটো উপলব্ধি কৰিছে আৰু ইয়াৰ পৰা তেওঁ জীৱনৰ এটা ডাঙৰ শিক্ষা লাভ কৰিছে কিন্তু কি শিক্ষা পালে জনপ্ৰিয় অভিনেতাজনে কি আছিল তেওঁৰ জীৱনৰ এই ডাঙৰ ভুলটো অভিনেতাজনে নিজে উল্লেখ কৰিছে যে তেওঁৰ অত্যাধিক ব্যায়ামেই আছিল ডাঙৰ ভুল সেইবাবে ভিডিঅ'টোত তেওঁ অনুৰাগীসকলক উপদেশ দিছিল যে অত্যাধিক একোৱেই নকৰিব মই জোখতকৈ অধিক কৰিছিলোঁ আৰু এটা শিক্ষা পাইছোঁ চাওক কি উপদেশ দিছিল বৰ্ষীয়ান অভিনেতাজনে And I suffered a big muscle pull back. So I मुझे हॉस्पिटल की सैर करनी पड़ी दो चार दिन तो मुश्किल हुआ तो anyway, I am back with your good wishes, his blessings. So don't worry. I'll be very careful. Okay? ই আছিল হাস্পতালৰ পৰা ৰিলিজ হোৱাৰ পাছত জনপ্ৰিয় বলিউডৰ অভিনেতা ধৰ্মেন্দ্ৰই অনুৰাগীসকলৰ উদ্দেশ্যে প্ৰকাশ কৰা এটা বিশেষ ভিডিঅ' ভিডিঅ'টোত তেওঁ উল্লেখ কৰা সকলোবোৰ কথা একোজন ব্যক্তিয়ে অন্তঃকৰণ কৰাটো আৱশ্যকীয় যিদৰে এজন 25 বছৰীয়া ব্যক্তিয়ে এজন 80 বছৰীয়া ব্যক্তিৰ কামবোৰ কৰিব নোৱাৰে তেনেদৰে 80 বছৰীয়া এজন ব্যক্তিৰ ক্ষেত্ৰতো 25 বছৰীয়া এজন যুৱকৰ দৰে কাম কৰাত কিছু সীমাবদ্ধতা আছে এই সকলো সীমাবদ্ধতাৰ কথা প্ৰতিজন ব্যক্তিয়ে উপলব্ধি কৰি জীৱনত প্ৰয়োজনীয় কামবোৰ কৰি যোৱা আৱশ্যক দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল আৰু এয়া আছিল আজিৰ লাইফষ্টাইল আৰু ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ